পানী যে মেঘালয়ের পৰা আহে মেঘালয়ৰ পানীক আমি এতিয়ালৈ কন্ট্ৰল কৰিব মেঘালয় অহা পানীৰ পৰা সমস্যা হ'ল চিটিত যদি নলা নৰ্দমাৰ পৰা পানী ওলায় এই পানীৰ ৰংটো ক'লা থাকে কালি যিটো পানী আছিল সেইটো চিল্ক লৈ আহিছে মাটি পানী ৰঙা মানে মাটিৰ পানী তাত দেখাতে মানে গম পাই যে গুৱাহাটীৰ পানী নহয় বাহিৰৰ পানী মেগনিটিউড যিটো আছে তাত আমি বিফল হৈছোঁ যিমান বেছি পৰিমাণৰ পানী আহিছে সেইটো হেণ্ডেল কৰিব নোৱাৰোঁ বৰষুণ নহয় জগৰীয়া মেঘালয় মেঘালয়ৰ বাবে মহানগৰীত কৃত্ৰিম বান ৰং দেখিয়েই মন্ত্ৰীয়ে চিনি পায় ক'ৰ পৰা আহে কি ৰঙৰ পানী মহানগৰীত হোৱা পানীৰ ৰং চিনি পালে গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰী মানে পানী যে মেঘালয়ৰ পৰা আহে মেঘালয়ৰ পানীক আমি এতিয়ালৈ কণ্ট্ৰল কৰিব মানে যোৱাকালি যিটো ঘটনা মানে বানপানীৰ সমস্যা এই বানপানীটো মেঘালয়ৰ পৰা অহা পানীখিনিৰ কাৰণে 80% মেঘালয় অহা পানীৰ পৰা সমস্যা হ'ল মন্ত্ৰীজনৰ মতে মহানগৰীৰ পানী ক'লা মেঘালয়ৰ পৰা অহা পানী ৰঙা এজাক বৰষুণো গুৱাহাটী সহিব নোৱাৰা বুলি উঠা সমালোচনা খণ্ডন কৰি গুৱাহাটী উন্নয়ন মন্ত্ৰীৰ দাবী গুৱাহাটীত হোৱা পানীৰ আধাতকৈ বেছি পানী আহিছে মেঘালয়ৰ পৰা পানীৰ পৰা সমস্যা হ'ল কিয় পানীৰ কালাৰ চিটিৰ পানী যেতিয়া থাকিব পানীৰ কালাৰটো ক'লা থাকিব চিটিত যদি নলা নৰ্দমাৰ পৰা পানী ওলায় এই পানীৰ ৰংটো ক'লা থাকে কালি যিটো পানী আছিল সেইটো চিল্ক লৈ আহিছে মাটি পানী ৰঙা মানে মাটিৰ পানী তাত দেখাতে মানে গম পাই যে গুৱাহাটীৰ পানী নহয় বাহিৰৰ পৰা পানী সোমবাৰে হঠাৎ প্ৰলয় নামিছিল মহানগৰীত সোমবাৰৰ বিয়লিৰ পৰা মাজনিশালৈকে জলপ্ৰলয়ত হাহাকাৰ কৰিছিল মহানগৰবাসীয়ে জলমগ্ন পথত উশাহ নোপোৱা যানজঁট ভোকে ভাগৰে হাজাৰ হাজাৰ লোকে ঘণ্টাৰ পিছত ঘণ্টা কটালে গাড়ীৰ ওপৰত স্মাৰ্ট চিটি গুৱাহাটীৰ এয়াই নেকি স্মাৰ্টনেছ অভূতপূৰ্ব কৃত্ৰিম বানৰ বাবে পৌৰ নিগম আৰু গুৱাহাটী উন্নয়ন দপ্তৰৰ ওপৰত এইদৰে ক্ষোভ জাহিৰ কৰি সৰব হৈ পৰিছিল ভুক্তভোগী কালি যিটো অৱস্থা আছে মই গোটেই নিশাটো মই গাড়ীত ফ্লাইঅভাৰ তলত বহি আছোঁ আৰু এই যে ইয়াত হৈছে নহয় ইয়াত অৱস্থা মানুহ 10 ঘণ্টা ফচিছে অসম পুলিচৰ ট্ৰেফিকৰ এজন পুলিচ নাই ইয়াত এজন পুলিচ নাই আচৰিত কথা যদি মানুহে পুলিচখিনি আহি পিনে মানুহখিনি অকণমান যদি তাতে আহি গাইড কৰি দিলেন যে আপোনালোকে এইফালে নাযাব এইফালে হাৰাশাস্তি খাইছে মই গোটেই নিশাটো টোপনি খতি গৈ আছোঁ খুব মানে মই প্ৰেগনেঞ্চিত আছোঁ মোৰ এই 9 মান্থ সোমাব এতিয়া হস্পিটেল আহিছিলোঁ এতিয়া এনেকুৱা অৱস্থা আপুনি এই মুহূৰ্তত আপুনি পানীৰে খোজকাঢ়ি আহিছে গাড়ীতে আহিছিলোঁ গাড়ী ফচি গ'ল 2 ঘণ্টা ধৰি ইয়াতে ফচি আছোঁ সেইকাৰণে এতিয়া খোজকাঢ়ি যাওঁ যেন তেনে বাৰে বাৰে প্ৰশ্ন কৰিব খুজিছোঁ যে ইয়াৰ ইঞ্জিনিয়াৰৰ দ্বাৰা যদি নহয় তো বেলেগৰ পৰা আই আই টিৰ হওক বিদেশৰ কোনোবা ইঞ্জিনিয়াৰ হওক আনক ছাৰ্ভে কৰিব দিয়ক ডাঙৰ গ্ৰুপক দি পিনে ছল্ভ কৰক এইটো কি সদায় নাটক লৰা ধেমালি নেকি ইয়াত মানুহৰ বিজনেছ বন্ধ হৈ গৈছে মানুহ ঘৰত সম্পত্তি নষ্ট হৈ গৈছে গাড়ী ঘূৰা বেয়া হৈ গৈছে সেই ক্ষতিপূৰণ কোনে দিব এই কৃত্ৰিম বানৰ বাবে চৰকাৰকো জগৰীয়া কৰিছে বিৰোধী দল তথা জাতীয় সংগঠন গুৱাহাটী ৰাস্তাৰ ৰাজপথত ৰাবাৰ বোৰ্ড চলাই দেখি আমাৰ লাজ লাগিছে আজি এই অৱস্থা আজি মই কৈছোঁ জি এম ডি মন্ত্ৰী তেওঁ ইমিডিয়েটলি পদত্যাগ কৰক আজি আজি অশোক সিংগালক কিয় সাহস হোৱা নাই আমাৰ আমাৰ সন্মুখামুখী হ'বলৈ ৰাইজৰ সন্মুখামুখী হ'বলৈ কিয় সাহস নাই কাৰণ তেওঁলোকে হাজাৰ হাজাৰ কোটি টকা স্মাৰ্ট চিটি নিমিত্তত আমাৰ অনা সেই কোটি কোটি টকাবোৰ ক'ত খৰচ কৰিলে পিছে গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰী অশোক সিংঘালৰ দাবী বৰষুণৰ বাবে নহয় মেঘালয়ৰ বাবেহে হেনো মহানগৰীত কৃত্ৰিম বান আনকি গুৱাহাটীৰ নলা নৰ্দমাই বেছি পানী বহন কৰিব নোৱাৰাৰ অকপট স্বীকাৰোক্তিও দিলে নিৰ্লজ্জভাৱে মানে মেগনিটিউড যিটো আছে তাত আমি বিফল হৈছোঁ যিমান বেছি পৰিমাণৰ পানী আহিছে সেইটো হেণ্ডেল কৰিব নোৱাৰোঁ আমি গুৱাহাটীৰ নলা নৰ্দমাৰ যিটো চিষ্টেম আছে সেইটো এটা ভলিউম কনচিডাৰ কৰিব নোৱাৰা হৈছে আনহাতে
আনহাতে ইউএসটিএম ডিপিএছ নির্মাণৰ সময়ত পাহাৰ কটাৰ বাবে এনে অৱস্থা হৈছে। মেঘালয়ৰ পৰা অহা পানী শিলখাকু আৰু দীপৰ বিললৈ ডাইভাৰ্ট কৰাৰ চেষ্টা চলাই থকা বুলি সদৰি কৰিলে মন্ত্ৰীগৰাকীয়ে। এই মেঘালয়ৰ পৰা অহা পানীটো শিলখাকু আৰু দীপৰ বিললৈ ডাইভাৰ্ট কৰাৰ এটা পৰিকল্পনা চলি আছে, ডিপিআৰ হৈ আছে। মই ভাবোঁ অতি সোনকালে দুদিনমানৰ ভিতৰত আমি কাম কৰিম। মেঘালয়ত ইউএছটিএম ইউনিভাৰ্চিটি হ'ল, ডিপিএছ স্কুল হ'ল, পাহাৰবোৰ কটা গ'ল আৰু এই পানীবোৰ বাগৰি এতিয়া গুৱাহাটীত। আনহাতে গুৱাহাটীত হোৱা অভাৱনীয় বান পৰিস্থিতিৰ বাবে গুৱাহাটী মেট্ৰ'ৰ আয়ুক্তক প্ৰতিবেদন প্ৰস্তুতৰ নিৰ্দেশ দিয়াৰ কথাও জনালে মন্ত্ৰী অশোক সিংঘালে। তেজপুৰৰ পৰা হিমন্ত কুমাৰ নাথ, মিছামাৰীৰ পৰা হৰেণ ভূমিজৰ সহায়ত, ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।